চলতি উচ্ছেদ অভিযানে চুরাশি হাজার সাতশো তেতাল্লিশ বিঘা বনাঞ্চলের জমি দখলমুক্ত করা হয়েছে এই তথ্য জানালেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তিনি জানান ভিজিআর এবং পিজিআর এই নিয়ে মোট তিন হাজার ছশো তেতাল্লিশ বিঘা জমি দখলমুক্ত করা হয়েছে সত্রের চার হাজার চারশো উনপঞ্চাশ বিঘা জমি দখলমুক্ত হয়েছে দখলমুক্ত মোট জমির পরিমাণ এক লক্ষ উনিশ হাজার পাঁচশো চুরাশি আটচল্লিশ বিঘা মুখ্যমন্ত্রী জানান গোয়ালপাড়ার বনাঞ্চলে বাড়ি বানিয়েছিলেন দখলদারা সেখান থেকে জমিগুলিকে দখলমুক্ত করা হয়েছে এছাড়াও আরো বিভিন্ন জায়গায় জমি দখলমুক্ত হয়েছে আমি কৰি অহা উচ্ছেদ সম্পৰ্কে অকণমান আপোনালোকক মই কিছু ইনফৰমেশ্যন দিব খুজিছোঁ আৰু লগত আৰু এটা ফৰেষ্ট ডিপাৰ্টমেণ্টে আপোনালোকক প্ৰদৰ্শন কৰিব যে এভিকশ্যন কৰাৰ পিছত বৰ্তমান সেই স্থানবিলাকৰ পৰিৱৰ্তিত পৰিৱেশটো কেনেকুৱা সাধাৰণতে আমাৰ এটা কিছু লোকে এটা প্ৰচাৰ চলাব যত্ন কৰে যে এভিকশনৰ পিছত আকৌ মানুহ সোমালে বা এভিকশ্যনৰ পিছত কাৰোবাক মাটি গতাই দিয়া হ'ল এনেকুৱা বিভিন্ন ধৰণৰ প্ৰচাৰ থাকে গতিকে মই ভাবোঁ যে অকণমান সম্যক ধাৰণা এটা আপোনালোকে পালে ভাল হ'ব আমাৰ চৰকাৰ শাসনত অহাৰ পিছত এতিয়ালৈকে আমি ফৰেষ্ট বা নেচনেল পাৰ্ক বা ৰিজাৰ্ভ ফৰেষ্ট ৱাইল্ড লাইফ চেংচুৰি এই তিনিওটা শিতানত এতিয়ালৈকে আমি চৌৰাশী হাজাৰ সাতশ তিয়াল্লিছ বিঘা মাটি বেদখলৰ পৰা আমি মুক্ত কৰিছোঁ এইট্টি ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি থ্ৰী ভি জি আৰ আৰু পি জি আৰৰ যিটো ভিলেজ গ্ৰেজিং গ্ৰাউণ্ড বুলি কয় বিঘা এইট্টি ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি থ্ৰী বিঘা ভি জি আৰ পি জি আৰ লেণ্ড আমি এনক্ৰছমেণ্টৰ পৰা মুকলি কৰিছো তিনি হাজাৰ ছশ তিয়াল্লিছ বিঘা আৰু যাক আমি খাছ লেণ্ড বুলি কওঁ সাধাৰণ চৰকাৰী লেণ্ড তাক আমি বেদখলৰ পৰা মুক্ত কৰিছোঁ ছাব্বিছ হাজাৰ সাতশ তেৰ বিঘা আৰু আডাৰ্ছ অৰ্থাৎ সত্ৰ নামঘৰ মন্দিৰ এই ধৰণৰ মাটি আমি বেদখলৰ পৰা মুক্ত কৰিছো চাৰি হাজাৰ চাৰিশ ঊনপঞ্চাছ বিঘা ফ'ৰ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফৰ্টি নাইন বিঘা আৰু ইয়াক যদি আমি গোটেইখিনি একত্ৰিত কৰোঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে সৰ্বমুঠ যি আমাৰ এভিকশ্যন হৈছে গোটেইকেইটা যদি বিঘা আমি ধৰি লওঁ তেতিয়াহ'লে আমাৰ এক লাখ ঊনৈছ হাজাৰ পাঁচশ আঠচল্লিছ বিঘা আৰু গোটেইখিনি যদি আমি স্কুৱেৰ কিলোমিটাৰ হিচাপত থব যাওঁ তে ৰাফলি ওৱান হাণ্ড্ৰেড ছিক্সটি স্কুৱাৰ কিলোমিটাৰ অৰ্থাৎ এশ ষাঠি স্কুৱেৰ কিলোমিটাৰ ভূমি বেদখলকাৰীৰ হাতৰ পৰা মুক্ত কৰা হৈছে আৰু আমি যদি অকণমান আৰু চাব যাওঁ যে কোনখিনি স্পেচিফিক জাগাত আমি বহুত বেছি এভিকশ্যন হৈছে শোণিতপুৰ জিলাত আমি ঊনচল্লিছ হাজাৰ পাঁচশ সাতাইছ বিঘা মাটি বেদখলৰ পৰা মুক্ত কৰিছোঁ যাক আমি মষ্টলী বুঢ়া চাপৰি বা ৰিজাৰ্ভ ফৰেষ্ট বুলি আমি ক'ব পাৰোঁ লখিমপুৰ জিলাত আমি তেৰ হাজাৰ চাৰিশ একাশী বিঘা আমি মাটি বেদখলকাৰীৰ পৰা মুক্ত কৰিছোঁ যাক পভা ৰিজাৰ্ভ ফৰেষ্ট আদি আছিলে গোৱালপাৰা জিলাত আঠ হাজাৰ দুশ আশী বিঘা মাটি এই পৰ্যন্ত বেদখলৰ পৰা মুক্ত কৰা হৈছে দৰং জিলাত সোতৰ হাজাৰ নশ পাঁচ বিঘা মাটি